কাইলৈ সন্ধিয়ালৈকেহে সময় আছে। পইচা উভতাই দিবা, নহলে ছোৱালীক উভতাই ঘৰলৈ লৈ যাবা। আজি ৰাতিটো অপেক্ষা কৰক, কাইলৈ ৰাতিপুৱা সমাধান ওলাই যাব। মোৰ এই জীৱন তোমাৰ নামত উচৰ্গা নমামী। আজিৰে পৰা তুমি যি কোৱা মই তাকে শুনিম। বিষ্ণু, অই বিষ্ণু, অই কি কি হৈছে তোৰ? কি কৰি আছ তই ইয়াত? হা, নাক কাণ কাটিলি ন? বোৱাৰীৰ অলপ যত্ন ল'বা। তাইটো মাক নাই উচিত অনুচিত শিকাবলৈ। তুমিয়ে তাইৰ মাকৰ দায়িত্ব ল'ব লাগিব। ভগৱানেতো কি দিয়ে নাজানো, ল'ৰাই দিয়ে নে ছোৱালীয়ে দিয়ে, সেইকাৰণে দুখন ফটোৱেই লৈ আহিছোঁ। ঐ, কালি পাৰ্টি দিছিলোঁ তই নাহিলি যে। দে ঠিক আছে, তোক লগ পালে পাৰ্টি দিম। আচ্ছা শুন না, তোক এটা কথা সুধিবলগীয়া আছিল। এনেকুৱা সময়ত বাৰু কিৰেকবোৰৰ ঘৈণীয়েকলৈ মৰমবোৰ বাঢ়ি যায় নেকি? কিয় মানে তোৰ দেউতাক হোৱাৰ এক্সপিৰিয়েঞ্চ আছে যে, সেইকাৰণে সুধিছোঁ আকৌ। মানে কথাবোৰ গম পোৱাৰ পৰাই নমামিলৈ মোৰ মৰম বাঢ়ি গৈছে। ঠিক আছে দে, হ'ব দে। কি হলো? নমামীৰ কথাকে ভাবি আছো। মোৰ বৰ চিন্তা হৈছে। কিবা হ'ল? চিন্তা কৰি বহি থাকিলে হ'ব জানো? খবৰ কৰ, ফোন কৰ, কি হ'ল কি নহ'ল। মই কেনেকৈ ফোন কৰোঁ? কি হৈছে বিষ্ণু তোৰ? প্ৰথমে তই সিদ্ধান্ত নিজে লৈছ, এতিয়া ভয় খালে কেনেকৈ হ'ব? বাস্তৱক স্বীকাৰ কৰাৰ ক্ষমতা তোৰ থাকিব লাগিব বিষ্ণু। তই নিজেই ফচাই দিছ তাইক সেই নৰকত, এতিয়া দুখ দেখুৱাই একো লাভ নাই। তোৰ কাৰণে তাই ভুগিব লগা হৈছে, এনেদৰে তই তাইৰ লগ এৰিব নোৱাৰ। তই দুৰ্বল হ'ব নোৱাৰ বিষ্ণু, তই সাহস হৈ থিয় দিব লাগিব নমামীৰ লগত। মা, আপুনি নিশ্চিন্ত থাকক, ভুল মই কৰিছোঁ, গতিকে শুধৰণিও ময়ে কৰিম। বিভান অফিচলৈ যোৱাৰ বাবে অপেক্ষা কৰক কেৱল। মোৰ কৰ্মৰ শাস্তি ভুগিবলৈ মই সাজু আছোঁ। বিভান অফিচলৈ যাব হোৱা নাই দেউতা। বিভান গ'লে
কাম কিমান আগবাঢ়িছে? কালি ৰাতি কৈছো মই এদিন আহিবলৈ। এদিন নহয়, আজি। দুয়োকে মই আৰু ধৈৰ্য ধৰিব নোৱাৰো। বিভানৰ সন্তানক শেষ নকৰালৈকে মই শান্তি নাপাম। হ'ব বাৰু, বিভান আহি আছে, মই তাক নিমন্ত্ৰণ দিম আজি। নাই, মই মাক বুজালে নুবুজিব, মই নিজেই কিবা এটা কৰিব লাগিব। এই মহাপাপৰ পৰা মই মাক ৰখাবই লাগিব। আজি ৰাতিৰ সাজ মোৰ তাত খাবই লাগিব। নিশ্চয় যাম, তই মাতিবি আৰু মই নাযাম। এতিয়া ক, নমামীয়ে কি কি খাই ভাল পায়? কিয়, কেৱল নমামীৰ পচন্দৰ বস্তু বনালে কিন্তু মই নাযাম, মোৰ পচন্দৰ বস্তুও বনাব লাগিব। আজিয়ে যাব লাগিব। অঁ, তহঁত দুয়ো আজি ৰাতিৰ সাজ মোৰ তাত খাবই লাগিব। নিশ্চয় যাম, তই মাতিবি আৰু মই নাযাম। এতিয়া ক, নমামীয়ে কি কি খাই ভাল পায়? কিয়, কেৱল নমামীৰ পচন্দৰ বস্তু বনালে কিন্তু মই নাযাম, মোৰ পচন্দৰ বস্তুও বনাব লাগিব। মা, আপুনি মোক কি কৈছিলে মনত আছেনে? জন্ম আৰু মৃত্যু এইবিলাক ভগৱানে নিৰূপণ কৰে, আমি নিৰ্ণয় কৰিব নোৱাৰোঁ নহয়। যি জন্ম হ'ব লগা আছে তাৰ জন্ম হ'বই, আৰু যাৰ মৃত্যু লিখা আছে তাৰ মৃত্যু হ'ব। মোক বিশ্বাস কৰক মা, মই সন্তানৰ কথা পাহৰিয়ে গৈছিলোঁ। নিজৰ দুৰ্ভাগ্যকে স্বীকাৰ কৰি লৈছিলোঁ। মোৰ অসাৱধানতাৰ বাবে আজি এই সন্তান মোৰ গৰ্ভৱতী দাবি লৈছে। এই সন্তান অপ্রয়োজনীয়, তার জন্ম লওয়ার কোনো অধিকার নাই।
কিন্তু এই কাম মই কৰিব নোৱাৰিম মা। ভুল মই কৰিছো। শাস্তি আপুনি দিব লাগে। মই এই মুহূৰ্তটোৰ কাৰণে ৰৈ আছিলো। বিভা নবীশলৈ গৈছে আৰু এতিয়া মন্দিৰলৈ গৈছে। মোক কিবাহত নিয়লাই খুৱাই দিয়ক মা। মোক মোৰ কৰ্মৰ শাস্তি দিয়ক। আজি মই বহুত সুখী। জীৱনৰ আটাইতকৈ ডাঙৰ শক্তিটো তুমি মোক দিছা। এনেকুৱা লাগিছে মই চিঞৰি চিঞৰি সকলোকে জনাম যে মই দেউতাক হ'বলৈ ওলাইছো।
মই নোৱাৰো। এয়া মোৰ বিবুৰ সন্তান, মোৰ নাতি। তুমি এইবোৰ ইচ্ছা কৰি কৰিছা। তুমি জানা, তুমি এবাৰ মোৰ বিবুৰ সন্তানৰ মাতৃ হোৱাৰ পিছত সেই সন্তানক মই একো কৰিব নোৱাৰো। তুমি মোৰ লগত অন্যায় কৰিছা নমামী। এতিয়াতো তুমি মা হ'বলৈ ওলাইছা, তুমি বুজি পাবা সন্তানলৈ মাকৰ মৰম কি। তুমি কেনেকৈ বুজি পাবা? তুমিতো মোৰ দৰে দুৰ্ভগীয়া নহয়। মোকতো মোৰ স্বামীয়েও এৰি থৈ গৈছে। জুড়ি আবেগরে বাড়ি।